হ'ল ৰাহুল গান্ধীৰ মানসিকতা যদি আমি কাটি মাংস থব লাগে আমি গাহৰি মাংস থম আমি গৰুৰ মাংস কিয় থম যদি হিন্দুৱে মাংস থবই লাগে আমি কাটি পেলাই গাহৰি মাংস থৈ আহিম আমি গৰুৰ মাংস কিয় থম আপোনালোকে কওকচোন গতিকে এইবিলাক হৈছে ৰাহুল গান্ধীৰ এটা পইজনাছ ব্ৰেইনৰ পৰা ওলোৱা এইবিলাক কথা গতিকে ৰাহুল গান্ধীয়ে ভাবে যে হিন্দুৱে মাথাটো মছজিদত থ'ব বডিটো ক'ত থ'ব বিজেপি আৰ এছ এছ বা হিন্দু মানুহে গৰু এটা কাটিলে মোৰতো বাৰু মছজিদত থৈ আহিলোঁ বাকী মাংসখিনি ক'ত পেলাব তাৰমানে আমি সেইটো খাম নেকি তাৰমানে ইনডাইৰেক্টলি ৰাহুল গান্ধীয়ে কি কৈছে যে হিন্দুৱে মোৰতো মছজিদত থয় আৰু মাংসখিনি খাই পেলায় সেনেকুৱাইতো হ'ব লাগিব কথাটো গতিকে ৰাহুল গান্ধী আৰু কংগ্ৰেছক হিন্দু মানুহে যে ঘীণ কৰে এইবিলাক কাৰণে ঘীণ কৰে আৰু মই ৰাহুল গান্ধীক ক'ব খোজো যদি থবই লাগে কেতিয়াবা হিন্দুৱে গাহৰি থব